এই মুহূৰ্তত ৰাজ্যৰ সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এটা বিগ ব্ৰেকিং নিউজ। ইতিমধ্যে বাতিল কৰা হ'ল BA 6 চেমৰ পৰীক্ষা। যিহেতু জুন মাহৰ 25 তাৰিখৰ পৰা জুলাই মাহৰ 9 তাৰিখ পৰ্যন্ত BA 6 চেমৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল, কিন্তু এতিয়া বানপানীৰ কাৰণে সেই পৰীক্ষাসমূহ বাতিল কৰা হ'ল। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কি কাৰণত আৰু কিয় বাতিল কৰা হ'ল BA 6 চেমৰ পৰীক্ষা, আমি এতিয়া সেই সন্দৰ্ভত আলোচনা কৰিম। তো তোমালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণ চাই যাবা। তো BA 6 চেমৰ যিখন ৰুটিন তোমালোকে ইয়াতে প্ৰত্যক্ষ কৰিব পাৰিছা, ইয়াতে যিটো ফাৰ্ষ্ট পৰীক্ষাৰ ডেট দিয়া হৈছে সেইটো হৈছে 25 তাৰিখ 6 মাহ 2022 ছেটাৰডেৰ পৰা আৰম্ভ হ'বলগীয়া আছিল। তাৰপিছত শেষ হ'ব 9 তাৰিখ 7 মাহ 2022 ছেটাৰডে। তো ইয়াতে কোৱা হৈছে যে কিছুমানৰ পৰীক্ষা পুৱা 9 বজাৰ পৰা 12 বজালৈ আৰম্ভ হ'ব আৰু কিছুমানৰ পৰীক্ষা আবেলি 1:30 বজাৰ পৰা 4:30 বজালৈ আৰম্ভ হ'ব। তো ইয়াতে অনাৰ্ছ কোৰ্ছ জেনেৰেল সকলোৰে দিয়া আছে ৰুটিনত। তো ইয়াতে AC যিটো অনাৰ্ছ কোৰ্ছ বুলি কয় আৰু তাৰ লগতে অনাৰ্ছ কোৰ্ছৰ লগতে আমাৰ ইলেক্টিভ ছাবজেক্টও আছে। তো অনাৰ্ছখিনিৰ পৰীক্ষা ষ্টাৰ্ট হোৱাৰ কথা আছিল 29 তাৰিখ 6 মাহ 2022 তাৰিখৰ পৰা অনাৰ্ছৰ পৰীক্ষা, আৰু জেনেৰেলখিনি 9 তাৰিখ 7 মাহ 2022 পৰ্যন্ত। তো এতিয়া আমি পৰীক্ষা বাতিলৰ সন্দৰ্ভত কিছু কথা জানিম। ইয়াতে কোৱা হৈছে যে বানৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা বাতিল বিভিন্ন ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিছে। সেয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত অনুষ্ঠিত হ'বলগীয়া সকলো স্নাতকোত্তৰ বৰ্ষৰ পৰীক্ষাৰ লগতে অহা 16 তাৰিখৰ পৰা 30 জুনলৈ অনুষ্ঠিত হ'বলগীয়া আন পৰীক্ষাসমূহ বাতিল কৰা হৈছে। পৰৱৰ্তী সময়ত পৰীক্ষাৰ নতুন দিন ধাৰ্য কৰা হ'ব আৰু নিৰ্দিষ্ট সময়ত এই বিষয়ে ছাত্ৰ ছাত্ৰীক অৱগত কৰোৱা হ'ব বুলি উল্লেখ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা সকলো মহাবিদ্যালয়ক এই ক্ষেত্ৰত যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। সমান্তৰালভাৱে বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকক পৰীক্ষাৰ সূচী পুনৰ প্ৰস্তুত কৰাৰ বাবে নিৰ্দেশ দিছে। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় তোমালোকে জানিব পাৰিছা যে কিয় আৰু কিহৰ কাৰণত বাতিল কৰা হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ BA 6 চেমৰ পৰীক্ষা।